नमस्कार बंधु बान्धवी आपनक मोर चेनेल स्वागत बंधु बान्धवी शाउन माह जदि महादेवर व्रत राखिम भावी आसे तेंते आगते घर पर दूर करक एटी बस्तु नहले फल निमिल पारे तारे दुटामान कथा लई आपनालोकर ऊर उपस्थित होइछो बंधु बान्धवी शाउन माहटी अत्यंत पवित्र माह এই মাহটিত যদি ভগবান শিবক পূজা প্রার্থনা করা হয় তেন্তে বিশেষ ফল লাভ হয়। গতিকে শাওন মাহৰ আগতে যদি ঘৰত এনেবোৰ বস্তু আছে তেন্তে শীঘ্ৰেই দূৰ কৰক, নহলে ভগবান শিব ৰুষ্ট হয়। এক নম্বৰতে যদি আপোনাৰ ঘৰখনত মকৰা জাল বা এলান্ধু ওলমি আছে তেন্তে অতি শীঘ্ৰেই শাওন মাহৰ আগতে চাফ চিকুণ কৰি পেলাওক। এনে বস্তু ঘৰত থাকিলে আপোনাৰ ঘৰলৈ দুৰ্ভাগ্য নামি আহে, সেয়েহে এই শাওন মাহটি অহাৰ আগতে আপুনি এই বস্তু দূৰ কৰক। দুই নম্বৰতে যদি আপোনাৰ ঘৰত ভঙা চিঙা আইনা আছে তেন্তে এই বস্তু কেতিয়াও ঘৰত ৰাখি নথব। যিমান সোনকালে পাৰে এনে বস্তু ঘৰৰ পৰা দূৰ কৰিবলৈ চেষ্টা কৰিব। এনে বস্তু ঘৰত থকাটো অমংগল মনা হয়। ভঙা আইনা ঘৰত থকাটো এক দৰিদ্ৰতাৰ লক্ষণ, সেয়েহে শাওন মাহ অহাৰ আগতেই এনে বস্তু যদি আপোনাৰ ঘৰত আছে তেন্তে শীঘ্ৰেই দূৰ কৰক। তিনি নম্বৰতে অলাগতিয়াল বস্তু যেনে কাপোৰ কানিৰ পৰা ধৰি ভঙা চিঙা বস্তু আৰু ফটা চিঙা কাপোৰ এইবোৰ যদি ঘৰত আছে তেন্তে অতি শীঘ্ৰেই ঘৰৰ পৰা দূৰ কৰক। এনে বস্তু ঘৰত থাকিলে মা লক্ষ্মী ৰুষ্ট হয় আৰু সকলো দেৱ দেৱতাই ৰুষ্ট থাকে। গতিকে এনে বস্তু যদি ঘৰত আছে তেন্তে শাওন মাহৰ আগতেই দূৰ কৰক। চাৰি নম্বৰতে শাওন মাহৰ আগতেই ঘৰখন চাৰিওদিশ যাতে আৱৰ্জনা বস্তু একেবাৰে নাথাকে সেইটো ধ্যান ৰাখিব। এনে আৱৰ্জনা বস্তু বা অপৰিষ্কাৰ হৈ থকা ঘৰত কেতিয়াও ভগৱান শিৱই প্ৰৱেশ নকৰে। সেইখন ঘৰত সদায় দৰিদ্ৰতাই বাস কৰে। গতিকে শাওন মাহৰ আগতেই এইকেইটা কথা মন কৰিব যাতে ভগৱান শিৱ আপোনাৰ ওপৰত